বিলাসীপুৰৰ ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ ভয়ংকৰ বিস্ফোৰণ চলিত মাহৰ ভিতৰত প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰিলে বিপদত পৰিব চৰকাৰ এই বিস্ফোৰক মন্তব্য কৰিছে ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সচিব প্ৰধান ৰাতুল চন্দ্ৰ গোস্বামীয়ে মঙ্গলবাৰে দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হয় সন্মিলনীৰ আলোচনা চক্ৰ আলোচনা চক্ৰত মুখ্য অতিথি হিচাপে উপস্থিত থাকি সন্মিলনীৰ ৰাজ্যিক সচিব প্ৰধানগৰাকীয়ে কয় যে অসমৰ চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ আজিলৈকে চৰকাৰে সৃষ্টি নকৰিলে অসমৰ চৰকাৰী প্ৰাথমিক বিদ্যালয়বোৰত প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰাকৈ ভাৰপ্ৰাপ্ত প্ৰধান শিক্ষকৰ পদত একাংশ শিক্ষকক নিযুক্তি দি আভুৱা ভাৰি অহাৰ গুৰুতৰ অভিযোগ চৰকাৰৰ বিৰুদ্ধে প্রাথমিক শিক্ষক সন্মিলনীর নির্দেশক্রমে আজি বিলাসীপাড়া মহকুমার শিক্ষক শিক্ষয়িত্রীসকলে মিলি এখন বিশেষ সভা অনুষ্ঠিত করেছে। এই সভাখনের মূলত আমার বিগত সময়সাত হৈ যোৱা কাম কাজ আৰু আমাৰ হৈ যোৱা যিখিনি আমাৰ ৰৈ গৈছে দাবী, এই দাবীখিনি সম্পৰ্কে আমি পৰ্যালোচনা কৰিছোঁ। বিশেষকৈ স্নাতক শিক্ষকৰ গ্ৰেড পে 8,700 টকা ঘূৰাই দিয়া আৰু ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বিষয় দুটা আমি মুখ্যতঃ হিচাপে লৈ আজি আমি সভাত আলোচনা কৰিছোঁ। আৰু আমি অসম চৰকাৰলৈকে আহ্বান জনাইছোঁ যে ইতিপূৰ্বে দিয়া সময়সীমাৰ ভিতৰত অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই যোৱা 5 নৱেম্বৰ আৰু 14 নৱেম্বৰত ৰাজ্যৰ প্ৰাথমিক শিক্ষক সন্মিলনী আৰু শিক্ষকসকলৰ লগত কৰা আলোচনাৰ ভিত্তিত 15 ডিচেম্বৰৰ ভিতৰত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰক আৰু অন্যথা সকলো শিক্ষককে সহকাৰী শিক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ সুবিধা দিয়ক। এই গোলামী কাৰবাৰটো আৰু চলাই নাৰাখিবৰ কাৰণে আমি শিক্ষা বিভাগক অনুৰোধ জনাইছোঁ, কাৰণ 300 টকাৰ বিনিময়ত শিক্ষকসকলক আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকস উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, জিটিপিএলৰ 271 নম্বৰত, এচিচিৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 375 নম্বৰত। আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকস উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, জিটিপিএলৰ 271 নম্বৰত, এচিচিৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 375 নম্বৰত। আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকস উপলব্ধ ডিছ টিভিৰ 1525